আমি দুই বাই ভনী আছিলোঁ মোৰ মা আৰু দেউতা সৰুতে ঢুকাইছিল সেইকাৰণে মামাই মোক তেওঁলোকৰ ঘৰলৈ লৈ আহিলে মোৰ মামাৰ ছোৱালী ৰঞ্জিতাৰ বিয়াৰ সময়ত মোৰ বয়স মাত্ৰ ষোল্ল বছৰ আছিল আমাৰ দুই বাই ভনীৰ মাজত বয়সৰ বহুত পাৰ্থক্য আছিল মোৰ মাত্ৰ এজনীয়ে বা আছিল বাৰ বিয়াৰ সময়ত কান্দি কান্দি মোৰ অৱস্থা বহুত বেয়া হৈ পৰিছিল বিদায়ৰ সময়ত বিন্দুৱে মোক তেওঁৰ ওচৰত বহিবলৈ দি মৰমেৰে মোৰ হাতত ধৰি ক'লে মমী কান্দিবলৈ কি আছে বাৰ ঘৰ মানে তোমাৰ ঘৰ গতিকে তোমাৰ যেতিয়াই মন যায় তেতিয়াই আমাৰ ঘৰলৈ আহিব কবলৈ ধৰিলে যেতিয়া বাৰ ঘৰলৈ আহিবা তেতিয়া মই তোমাক আমাৰ চহৰখন ফুৰাবলৈ যাম মই কেতিয়া বাৰ ঘৰলৈ গৈ বহুত মজা কৰিম তাক লৈ হৃদয়ত বহুত আশা জাগি উঠিছিল বাৰ বিয়াৰ এবছৰ পাৰ হৈ গল কিন্তু মই তাইৰ চহৰলৈ যাব পৰা নাছিলো এবছৰৰ পাছত বাৰ ঘৰলৈ আহিছিল আৰু ৰমেশ ভিনদেউ তাইৰ লগত আহিছিল ঘৰত থকা সময়খিনিত তেওঁ মোৰ লগত বহুত মৰমেৰে কথা পাতিছিল তেওঁ মোৰ বাবে বহু উপহাৰো লৈ আহিছিল মোৰ কোনো দাদা ভাইটি নাছিল গতিকে মই তেওঁক দাদা বুলি মানি লৈছিলোঁ এসপ্তাহ থকাৰ পিছত তাই নিজৰ শহুৰেকৰ ঘৰলৈ উভতি গ'ল দুমাহৰ পাছত আকৌ বাৰ ফোন আহিল তাই ক'লে যে তাই গৰ্ভৱতী হৈছে আৰু এই খবৰটো শুনি মামী আৰু মামা বৰ সুখী হৈছিল বহুদিনৰ মূৰত ঘৰলৈ এনে এটা সুখৰ খবৰ আহিছিল বায়ে বহুত চিন্তিত হৈ মামীক কৈ আছিল যে তাই অকলশৰীয়া তাই এই অৱস্থাত আন এখন চহৰত থাকিব নোৱাৰে কাৰণ তাইৰ বৰ বমি আৰু মূৰ ঘৰুৱা হৈছে আৰু ডাক্তৰে তাই জিৰণি ল'বলৈ গৈছে মোৰ বা মামীৰ অতি মৰমৰ আছিল মামীয়ে তাইক ঘৰত আহি থাকিবলৈ ক'লে তাই ক'বলৈ ধৰিলে যে ৰমেশ ভদেউৱে তাইক এৰি থাকিবলৈ মান্দি নহয় ইফালে ডাক্তৰে দীঘলীয়া যাত্ৰা কৰিবলৈ বাধা দিছে যদি বাই ঘৰত থাকিবলৈ আহে তেন্তে ৰমেশ ভিনদেউ আৰু বাৰ শহুৰেকৰ বহুত অসুবিধাৰ সৃষ্টি হ'ব এমাহ বা দুমাহৰ কথা নাছিল এতিয়াও ন মাহ বাকী আছিল বাৰ কথা শুনাৰ পিছত মামীয়ে ক'লে চিন্তা নকৰিবা মই মমীক তোমাৰ ওচৰলৈ পঠিয়াই দিম তাই তোমাৰ ওচৰত থাকিলে তোমাৰ মনটো ভাল লাগি থাকিব আৰু তাই ঘৰৰ সকলো কাম কাজো কৰিব মামীৰ কথা শুনি বাই সুখী হৈ ক'লে মম্মীক অকলে পঠিয়াব নালাগে মই ৰমেশক লৈ আহিবলৈ গৈছোঁ মই ইমান দিনে এই সুযোগৰ বাবে অপেক্ষা কৰি আছিলোঁ গতিকে লগে লগে আনন্দৰে মোৰ কাপোৰবোৰৰ বেগটো পেক কৰিলোঁ জীৱনত প্ৰথমবাৰৰ বাবে মাহী হোৱাৰ আনন্দটোৱেই বেলেগ আছিল তিনিদিনৰ পিছতে ভিন্দুৱে মোক তেওঁলোকৰ ঘৰলৈ লৈ যাবলৈ আহিল আৰু মই তেওঁৰ লগত তেওঁলোকৰ ঘৰলৈ গুচি গ'লোঁ মই নিজৰ চহৰেৰি আন এখন চহৰলৈ আহিছিলোঁ বাৰ ঘৰত কেৱল শহু একজনেই আছিল গতিকে মই ইয়াত থকাত কোনো সমস্যাৰ সন্মুখীন হ'বলগীয়া হোৱা নাছিল তাই মোক দেখি বহুত ভাল পালে আৰু মোৰ বাবে মোৰ পচন্দৰ খাদ্য প্ৰস্তুত কৰিলে তাই মোক থাকিবলৈ সিহঁতৰ ৰুমৰ সন্মুখৰ ৰুমটো দিলে মই তাইৰ শহুৰেকৰ খবৰ ল'বলৈ তেওঁৰ ৰুমলৈ গ'লোঁ তেওঁ বিচনাত পৰি থকা এজন বেমাৰী মানুহ আছিল মোক দেখি তেওঁ অদ্ভুত কথা ক'বলৈ ধৰিলে তেওঁৰ কথাবোৰ মোৰ বুজা শক্তিৰ বাহিৰত আছিল বা মোৰ হাতত ধৰি তেওঁ ৰুমৰ পৰা উলিয়াই নিলে আৰু ক'লে যে তাইৰ শহুৰেক বহুত বছৰৰ পৰা বেমাৰী হৈ আছে সেইকাৰণে প্ৰায় উল্টা চিধা কথা কয় এতিয়াৰ পৰা তুমি তেওঁৰ ৰুমলৈ যোৱাৰ একো প্ৰয়োজন নাই বাৰ শহুৰেক তাইৰ বিয়াটো আমাৰ ঘৰলৈ অহা নাছিল ৰমেশ ভিনদেউৰ বাবে বাৰ বিয়াৰ প্ৰস্তাৱ আমাৰ মামাৰ কোনোবা বন্ধুৱে আনিছিল মই তাইৰ শহুৰেকক আজি প্ৰথমবাৰৰ বাবে লগ পাইছোঁ আৰু এইটো সঁচা কথা আছিল যে তাইৰ শহুৰেকক লগ কৰি মই বহুত ভয় খাইছিলোঁ মই বাৰ ঘৰলৈ অহা তিনিদিন হ'ল মই তাইৰ শহুৰেকৰ কোঠালৈ যোৱা নাছিলোঁ ভিনদৈ মোৰ বহুত যত্ন লৈছিল বাৰ গাটো ভাল নোহোৱাৰ বাবে তাই বেছিভাগ সময় বিচনাতে কটাইছিল মই গোটেই ঘৰখন চম্ভালি লৈছিলোঁ কিন্তু তাৰপিছত এদিন এনেকুৱা কিবা এটা হ'ল যে মোৰ গা শিয়ৰি উঠিল ৰাতিৰ আহাৰ হোৱাৰ পিছত পাকঘৰটো চাফা কৰি মই মোৰ ৰুমলৈ গৈ ভাবিলোঁ যে গাটো ধুই শুম গৰম বহুত বেছি পৰিছিল আৰু ঘাঁহ ওলোৱাৰ বাবে গাটো তিতি আছিল গা ধুবলৈ মই মোৰ ৰুমৰ ৱাশ্বুমলৈ গ'লোঁ আৰু অলপ সময়ৰ ভিতৰতে মোৰ এনে লাগিল যেন কোনোবাই মোক চাই আছে প্ৰথমতে ভাবিছিলোঁ যে মোৰ বাইদেউ হ'ব কিন্তু হঠাৎ বাথৰুমৰ আইনাখনলৈ চাই থটমত খাইছিলোঁ তাত এটা চাহ দেখিছিলোঁ আৰু মই নিশ্চিত হৈছিলোঁ যে কোনোবাই মোক গোপনে চাই আছিল এই কথাটোৱে মোক স্তম্ভিত কৰি তুলিলে খৰধৰকৈ কাপোৰ পিন্ধি ৰুমৰ পৰা দৌৰি বাহিৰলৈ ওলাই আহিলোঁ বাইদেউ বা আৰু ভিনদু একেলগে বিচনাত শুই আছিল মই মোৰ পৰা খৰ খেদাকৈ আহোঁতে ৰুমৰ দুৱাৰখন বন্ধ কৰিবলৈ পাহৰি গৈছিলোঁ আৰু এতিয়া দুয়োকে একেলগে শুই থকা দেখি মোৰ লাজ লাজ লাগিছিল ভিনন্দুৱে মোক দেখি উঠি বহিল আৰু ক'লে মমী ভিতৰলৈ আহা তুমি দুৱাৰত কিয় ৰৈ আছা মই বুজিব পৰা নাছিলোঁ যে মই এতিয়া কি কৰিম মই তেওঁলোকক কেনেকৈ ক'ম যে মই বাথৰুমৰ আইনাখনত কাৰোবাৰ চাহ অনুভৱ কৰিছিলোঁ মই তেওঁলোকক মিছাকে কলো যে বাইদেউ তুমি গাখীৰ খাবা নেকি সেইটো সুধিব আহিছিলো বায়ে ক'লে যে তুমি গৈ জিৰণি লোৱা এতিয়া যি কাম বাকী আছে মই ৰমেশক কৰিবলৈ ক'ম মই মোৰ নিজৰ ৰুমলৈ উভতি আহিব ধৰিলোঁ তেতিয়া মোৰ চকু বাৰ শহুৰেকৰ ওপৰত পৰিল তেওঁ বাহিৰৰ পৰা উভতি আহি নিজৰ ৰুমলৈ আহিছিল তেওঁ মোৰ ফালে বৰ অদ্ভুত চকুৰে চাই ক'লে তুমি বৰ ধুনীয়া আৰু সহজ সৰল নিজৰ যত্ন ল'বা অন্ধভাৱে কাকো বিশ্বাস নকৰিবা তেওঁৰ কথা শুনি মোৰ খং উঠিল মই ভবা নাছিলোঁ তেওঁ যে মোক এনেকুৱা কথা ক'ব পাৰিব ভয় খাই মই লগে লগে মোৰ ৰুমলৈ গ'লোঁ গোটেই ৰাতিটো মোৰ টোপনি নাহিল বায়ে মোক কৈছিল যে তাইৰ শহুৰেক অসুস্থ আৰু তেওঁ নিজৰ ৰুমৰ পৰা ওলাই নাহে গতিকে ইমান ৰাতি বাহিৰত তেওঁ কি কৰি আছিল এই কথাটো মোৰ বৰ আচহুৱা লাগিছিল আইনা দেখা চাহটো মোৰ ভ্ৰম আছিল নে কোনোপাই মোক চাই আছিল তাত বাইদেউৰ শহুৰেক আছিল নেকি এই প্ৰশ্নটোৱে মোক অশান্তি দিছিল গোটেই ৰাতিটো মোৰ চকুত টোপনি নাহিল পিছদিনা ৰাতিপুৱা ভিনদেউৱে অফিচলৈ যাওঁতে মোক ক'লে যে মমী মই সন্ধিয়া সোনকালেই আহিম আৰু তোমাক শ্বপিং কৰিবলৈ লৈ যাম তুমি সাজু হৈ থাকিবা এই কথা কৈ তেওঁ হঠাৎ মোৰ ওচৰলৈ আহি মোৰ কালত চিকুটি অফিচলৈ গুচি গ'ল তেওঁৰ এনে আচৰণ দেখি মই থৎমত খালোঁ বাইদেৱে পিছফালে থিয় হৈ আছিল তাই ক'লে যে ভিনদেৱে তোমাক বহুত ভাল পায় তুমিও তেওঁৰ যত্ন ল'বলৈ চেষ্টা কৰিবা কাৰণ আজিকালি মই তেওঁৰ যত্ন ভালদৰে ল'ব পৰা নাই তেওঁ অফিচত বহুত কষ্ট কৰে আৰু ভাগৰুৱা হৈ পৰে বাৰ কথা শুনি মই ক'লোঁ তুমি চিন্তা নকৰিবা মই ভিনদৈৰ যত্ন ল'ম সন্ধিয়া যেতিয়া মই সাজু হ'লোঁ তেতিয়া ভিনদৈৱে মোক বজাৰ কৰিবলৈ লৈ গ'ল তেওঁ বাইদেউত গৈ বেছি মোৰ বাবে বজাৰ কৰিছিল কিন্তু এই সুখখিনি মাত্ৰ কেইদিনমানৰ বাবেহে আছিল এদিন নিশা হঠাতে লাইটটো নুমাই গ'ল আৰু তাৰপিছত কোনোবাই মোক জোৰেৰে ঠেলি দিলে মই বৰ ভয় খাইছিলোঁ এই ঠেলাটো মই আশা কৰা নাছিলোঁ মোক ঠেলা মাৰি তেওঁ লগে লগে মোৰ পৰা আঁতৰি গ'ল ভয়তে মই মোৰ ৰুমলৈ দৌৰি আহিলোঁ মই একো দেখা পোৱা নাছিলোঁ বৰ আন্ধাৰ আছিল কিন্তু মই দেৱানৰ সহায়ত বাৰ ৰুম পালোঁ আৰু মাত লগালোঁ তাই ক'লে যে মমি ভয় নকৰিবা প্ৰায়ে আমাৰ ঘৰৰ লাইটটো নিজে নিজে অফ হৈ যায় ভিনদেৱে লাইনটো ঠিক কৰিবলৈ গৈছে বাইদেৱে নিজৰ মোবাইলৰ ফোনটোৰ টৰ্চটো জ্বলাই দিছিল মোৰ হাতত মোবাইল এটাও নাছিল মই মোৰ বাইদেউৰ ওচৰত বহি কান্দিবলৈ ধৰিলোঁ কিছু সময়ৰ পাছত লাইট জ্বলি উঠিল তাই ক'লে যে তুমি এনেই ভয় খাইছা এনেকৈ ভয় খাই থাকিলে তুমি মোৰ যত্ন কেনেকৈ ল'বা বাইদেউৰ কথা শুনি মই ক'লোঁ তেনেকুৱা কথা নহয় মোৰ ৰুমত কোনোবা উপস্থিত আছিল সেইবাবে মই ভয় খাইছিলোঁ মোৰ কথা শুনি তাই জোৰেৰে হাঁহিবলৈ ধৰিলে আৰু ক'লে ভিন দেউ দেখোন মোৰ লগতে আছিল আৰু মোৰ শহুৰ দেউতাও নিজৰ ৰুমৰ পৰা ওলাই নাহে তুমি আন্ধাৰৰ কাৰণে ভয় খাইছা তেনেকুৱা একো কথা নাই মই বুজি পোৱা নাছিলোঁ যে মই মাক কেনেকৈ বুজাম যে মোৰ ৰুমত কোনোবা আছিল কিন্তু কোন হ'ব পাৰে সেই কথাটো মই বুজি পোৱা নাছিলোঁ যদি ভিনদেউ বাইদেউৰ লগত আছিল তেন্তে মোৰ লগত ৰুমটোত কোন আছিল প্ৰথমে বাথৰুমৰ আইনাত পৰা চাহ আৰু এতিয়া মোৰ ৰুমটোত কোনোবা উপস্থিত থকাৰ অনুভৱ এই সকলোবোৰৰ বাবে মই বৰ ভয় খাইছিলোঁ মোৰ মনলৈ কেৱল বাইদেউৰ শহুৰেকৰ কথা আহি আছিল লাইটটো ঠিক কৰি ভিনদেউ ৰুমলৈ আহিল মোৰ ফালে চাই তেওঁ ক'লে চোৱা মই তোমাক আগতেই কৈছিলোঁ যে তাই আন্ধাৰত ভয় খাব তুমি তাইৰ ওচৰলৈ যোৱা বাইদেৱে ক'লে বৰ আন্ধাৰ আছিল মই যদি পৰি থাকিলোঁহেঁতেন তেন্তে কি হ'লহেঁতেন মই গম পোৱা নাছিলোঁ যে তাই ইমান ভয় খাব বাৰ কথা শুনি মই দুয়োকে ক'লোঁ তোমালোকে চিন্তা নকৰিবা মই ঠিকেই আছোঁ আৰু এতিয়া মই মোৰ ৰুমলৈ গৈ শুই যাম মই বাক বেছিকৈ অশান্তি দিব বিচৰা নাছিলোঁ কাৰণ মামীয়ে মোক মানা কৰিছিল ডাক্তৰে বাক বেছি টেনশ্যন দিবলৈ মানা কৰিছিল মই ভয়ে ভয়ে ৰুমলৈ আহি দুৱাৰখন বন্ধ কৰি বিচনাত শুই পৰিলোঁ মোৰ একেবাৰে টোপনি অহা নাছিল মই ভাবিলোঁ যে মই কিবা অজুহাত দেখুৱাই ঘৰলৈ উভতি যাম যিবোৰ হৈ আছিল সেইবোৰ মোৰ ভ্ৰমণ এই কথাটো মোৰ সম্পূৰ্ণ বিশ্বাস আছিল কোনোবাই মোৰ নিঃসংগতাৰ সম্পূৰ্ণ সুবিধা ল'বলৈ চেষ্টা কৰি আছিল পিছদিনা দুপৰীয়া ভিনদুৱে কিছু সময়ৰ বাবে অফিচৰ পৰা ঘৰলৈ উভতি আহিছিল সেই সময়ত বাইদেৱে ঔষধ খাই নিজৰ ৰুমত গভীৰ শুই আছিল আৰু মই পাকঘৰত দুপৰীয়াৰ বাবে ভাত বনাই আছিলোঁ ভিনদেউৱে পোনে পোনে পাকঘৰত সোমাই মোক পিছফালৰ পৰা জোৰেৰে সাৱটি ধৰিলে মই তেওঁৰ পৰা এই আচৰণ একেবাৰে আশা কৰা নাছিলোঁ মই আতংকিত হৈ তেওঁৰ পৰা নিজকে মুক্ত কৰিবলৈ চেষ্টা কৰিবলৈ ধৰিলোঁ মোৰ মাতটো মোৰ ডিঙিৰ পৰা নোলোৱা হৈ পৰিল মই তেওঁক একো ক'ব নোৱাৰিলো কিন্তু তেওঁ মোক এৰি দিয়াৰ সলনি আৰু টানকৈ ধৰি ৰাখিলে তেওঁ ক'লে যে তুমি ইমান ধুনীয়া যে তোমাৰ পৰা চকু আঁতৰাবলৈ মোৰ মন নাযায় বৰ কষ্টৰে মই তেওঁৰ পৰা মুক্ত হৈ পাকঘৰৰ পৰা দৌৰিবলৈ ধৰিলোঁ তেনেতে তেওঁ ক'লে যে তুমি গা ধুই থাকোঁতেও খুব ধুনীয়া লাগিছিলা মোৰ মোবাইলত তোমাৰ ভিডিঅ' আছে ভিডিঅ'ৰ এই কথাবোৰ শুনি মোৰ জীৱ ওলাই গৈছিল মই কল্পনাও কৰিব পৰা নাছিলোঁ যে তেওঁ ইমান নিকৃষ্ট মানুহ হ'ব পাৰে মই কান্দি কান্দি তেওঁৰ ফালে চালোঁ তেতিয়া তেওঁ ক'বলৈ ধৰিলে যে মই মাথো তোমাৰ লগত মৰম আৰু চেনেহৰ কথা পাতিব বিচাৰোঁ এইবুলি কৈ তেওঁ মোৰ ফালে এখোজ আগুৱাই অহাৰ লগে লগে মই মোৰ ৰুমলৈ দৌৰি আহিলোঁ আৰু নিজকে ৰুমৰ ভিতৰত বন্দী কৰি ল'লোঁ তাৰপিছত ভয়তে মই কঁপি আছিলোঁ বিন্দেউৰ এই ৰূপ আগতে মই কেতিয়াও দেখা নাছিলোঁ মই তেওঁক মোৰ নিজৰ দাদা বুলি গণ্য কৰিছিলোঁ কিন্তু তেওঁ মোৰ সন্মানৰ শত্ৰু হৈ পৰিল মই নাজানো কেতিয়া তেওঁৰ চকু মোৰ ওপৰত পৰিল আৰু মই লক্ষ্যও কৰা নাছিলোঁ বিন্দেৱে অফিচৰ পৰা ঘৰলৈ কিছু সময়ৰ বাবেহে আহিছিল সেয়ে তেওঁ আকৌ অফিচলৈ উভতি গৈছিল আৰু মই সিদ্ধান্ত লৈছিলোঁ যে এতিয়া আৰু মই ইয়াত একমুহূৰ্তৰ বাবেও নাথাকোঁ সন্ধিয়া যেতিয়া বা তাইৰ ৰুমৰ পৰা উঠি মোৰ ওচৰলৈ আহিছিল তেতিয়ালৈকে মোৰ চকু দুটা কান্দি থকাৰ বাবে ফুলি উঠিছিল তাই চিন্তিত হৈ মোক সুধিবলৈ ধৰিলে কি হৈছে কিয় ইমান কান্দিছা মই বাৰ পৰা সঁচা কথাবোৰ লুকোৱালোঁ কাৰণ তাইৰ অৱস্থাই ইমান ভাল নাছিল যে মই ভিনদুৰ ইমান ডাঙৰ কথা এটা তাইক ক'ব পাৰোঁ মই কান্দি কান্দি তাইক ক'লোঁ যে মোৰ মা আৰু দেউতালৈ বহুত মনত পৰিছে মই ঘৰলৈ উভতি যাব বিচাৰিছোঁ মোৰ কথা শুনি বায়ে মোক সাৱটি ধৰি ক'লে যে তুমি ইমান সৰু কথা এটাক লৈ কান্দি কান্দি চব ফুলাই পেলাইছা তুমি চিন্তা নকৰিবা মই তোমাক আজিয়েই সন্ধিয়া ভিনদুৰ লগত ঘৰলৈ পঠিয়াই দিম ভিনদুৰ লগত এখন চহৰৰ পৰা আন এখন চহৰলৈ যাত্ৰা কৰাৰ কথা ভাবিয়ে মোৰ গাৰ নোম শিঞৰি উঠিছিল মই বাক কলো যে মামাই মোক নিবলৈ আহিব মই মামাৰ লগত যাম বায়ে ক'লে ঠিক আছে এইটো ভাল কথা ময়ো দেউতাক লগ পাম বাৰ কথা শুনি মই বহুত সুখী হ'লোঁ বায়ে মোৰ ওচৰৰ পৰা উঠি তাইৰ ৰুমলৈ যোৱাৰ লগে লগে তাইৰ জোৰেৰে চিঞৰা শুনি মই লগে লগে তাইৰ ৰুমৰ ফালে দৌৰি আহিলোঁ আৰু দেখিলোঁ যে বায়ে বিচনাৰ ওচৰত পৰি আছে আৰু তাই পেটত ধৰি জোৰেৰে চিঞৰি আছে মই তাইক তুলি লৈ বিচনাত শুৱাই দিলোঁ আৰু তাইৰ ওচৰতে বহি থাকিলোঁ তাইৰ অৱস্থা একেবাৰে ভাল নাছিল মই বাক ডাক্তৰৰ ওচৰলৈ যাবলৈ ক'লোঁ কিন্তু তাইৰ নাকচ কৰি মোৰ হাতত ধৰি ক'লে বুমি প্লিজ মোক এৰি নাযাবা মই এইটো অৱস্থাত অকলে থাকিব নোৱাৰো আজি থকাৰ বাবে আহি মোক উঠাই দিছা কিন্তু তুমি যোৱাৰ পিছত যদি এনেকৈ কিবা এটা হয় তেনেহলে মই আৰু মোৰ সন্তানটো এনেকৈ মৰি থাকিম বাৰ কথা শুনি বাধ্যত পৰি মই আৰু কিছুদিন থাকিবলৈ ঠিৰাং কৰিলো বা কলো যে তুমি একেবাৰে চিন্তা নকৰিবা মই তোমাৰ লগত আছো মোৰ কথা শুনি বা বহুত সুখী হ'ল আৰু মোক সাৱটি ধৰিলে সেই সময়ত ভিনদেউ অফিচৰ পৰা ঘৰলৈ উভতি আহিছিল বায়ে ভিনদেউক ক'লে যে তাই মাটিত পৰি যোৱাৰ বাবে তাইৰ গাটো বহুত বেয়া হৈ আছে এই কথা শুনি ভিনদেউ বহুত চিন্তিত হৈ পৰিল তাৰপিছত তেওঁ মোক ক'লে যে মমী তুমি বাৰ বাবে গাখীৰলৈ আহা মই পাকঘৰলৈ গৈ গাখীৰ গৰম কৰি থাকোঁতে আকৌ এবাৰ ভিনদেৱে পাকঘৰলৈ সোমাই আহি মোৰ লগত জোৰ জবৰদস্তি কৰিবলৈ ধৰিলে মই তেওঁক জোৰেৰে ঠেলা মাৰি দিলোঁ আৰু খঙেৰে ক'লোঁ আপোনাৰ কোনো লাজ নাই নেকি আপোনাৰ পত্নীৰ অৱস্থা ইমান বেয়া আৰু আপুনি আপোনাৰ খোলশালিৰ লগত এনেকুৱা কাম কৰি আছে মোৰ কথাত ভিনদেউৰ গাত কোনো প্ৰভাৱ পৰা নাছিল তেওঁ মোৰ লগত আকৌ জোৰ জবৰদস্তি কৰিবলৈ ধৰে মই জোৰ জোৰকৈ চিঞৰিবলৈ ধৰিলোঁ মোৰ মাত শুনি বা পাকঘৰলৈ আহিল মই বহুতো ভয় খাই আছিলোঁ সেইকাৰণে বাৰ স্বাস্থ্যৰ কথা নাভাবি মই তাইক ভিনদৌৰ সকলো সঁচা কথা কৈ দিলোঁ বা এবাৰ মোৰ ফালে আৰু এবাৰ ভিনদৰ ফালে চকু ফুৰালে তাই ভিনদৰ ফালে চাই ক'বলৈ ধৰিলে আপুনি কেনেকুৱা পৰোষ সোতৰ বছৰীয়া সৰু ছোৱালী এজনীকো নিয়ন্ত্ৰণ কৰিব নোৱাৰে তাই তোমাক এসপ্তাহ ধৰি অকলে নচুৱাই আছে আৰু তুমি একো কৰিব পৰা নাই বাৰ কথা শুনাৰ পিছত মোৰ ভৰিৰ তলৰ পৰা মাতি ওলাই গৈছিল মই আচৰিত হৈ বাক ক'লোঁ এইবোৰ তুমি কি কৈছা তাইৰ মুখত এটা অদ্ভুত হাঁহি বিহেঙি আহিল আৰু তাই মোৰ হাতত ধৰি মোক তাই ৰুমলৈ লৈ গ'ল মই আচৰিত হৈ বালৈ চাই আছিলোঁ তাই মোৰ চুলিত মৰম কৰি ক'লে চোৱা মমী মোৰ কথা ভালকৈ শুনা মই ৰমেশ ভিনদেউৰ সকলো সঁচা কথা জানো কিন্তু ৰমেশ ভিনদেউৱে তোমাৰ পৰা যি বিচাৰে সেইটো তুমি কৰিব লাগিব মই খঙত থিয় হৈ বাক কলো কি কথা কৈছা এইবোৰ তুমি জানানে তোমাৰ স্বামীয়ে মোক কি কৰিব বিচাৰে তেওঁ মোক ব্যৱহাৰ কৰিব বিচাৰে মোৰ লগত অবৈধ সম্পৰ্ক কৰিব বিচাৰে তুমি কেনেকৈ এনেকুৱা এজন মানুহৰ লগত জীৱনটো কটাবা যেনেকৈ তুমি গৰ্ভৱতী হৈ থকাৰ পিছতো তোমাৰ ভনীয়েকৰ ওপৰত চকু ৰাখিছে সি গোটেই জীৱন তোমাক আৰু তোমাৰ সন্তানক কি দিব মোৰ কথা শুনাৰ পিছত তাই ক'বলৈ ধৰিলে যে তুমি ৰমেশৰ লগত সেইবোৰ কাম কৰিব লাগিব যিটো তেওঁ বিচাৰে নহ'লে তেওঁ কেতিয়াও দেউতাক হ'ব নোৱাৰিব বাৰ কথা শুনি মই ক'লোঁ তুমি এইবোৰ কি কথা কৈছা তুমি গৰ্ভৱতী হৈ আছা আৰু ভিনদেউ দেউতাক হ'বলৈ গৈয়ে আছা বায়ে ক'লে নহয় মই কেতিয়াও মা হ'ব নোৱাৰোঁ মই যেতিয়া এই কথাটো গম পালোঁ তেতিয়া মই তোমাক ইয়ালৈ মাতিলোঁ যাতে তুমি ইয়ালৈ আহি ৰমেশ আৰু মোক এটা সন্তান দিব পাৰা ৰমেশে আন কাৰোবাৰ সন্তানক তুলি ল'ব বিচৰা নাছিল তেওঁ নিজৰ সন্তান বিচাৰিছিল আৰু ইয়াৰ বাবে মোৰ ওচৰত ইয়াতকৈ সহজ উপায় নাছিল মই কোনো মহিলাক মোৰ সতিনী হিচাপে আনিব বিচৰা নাছিলোঁ সেইবাবে মই সিদ্ধান্ত লৈছোঁ যে মই তোমাক এই কামটো কৰিব দিম তুমি মোৰ নিজৰ ভণ্টি নহয় মই ৰমেশক বৰ ভাল পাওঁ আৰু তেওঁক এৰি যাব নিবিচাৰোঁ গতিকে মই বিচাৰোঁ তুমি গৰ্ভৱতী হোৱা মোৰ আৰু ৰমেশৰ জীৱনত থকা সন্তানৰ অভাৱ পূৰণ কৰা এতিয়ালৈকে মই মোৰ ভিনদক শত্ৰু বুলি গণ্য কৰি আছিলোঁ কিন্তু মোৰ বাও এই লেতেৰা খেলখনত সমানে অংশীদাৰ আছিল নিজৰ ঘৰখন বচাবলৈ তাই মোৰ জীৱনটো ধ্বংস কৰিবলৈ ওলাইছে মই মোৰ বাৰ সন্মুখত হাতযোৰ কৰি ক'লোঁ মোক ঘৰলৈ পঠিয়াই দিয়া কিন্তু বাই মোৰ কথা নুশুনি ৰাতিৰ আন্ধাৰত মোক ভিনদ ৰুমলৈ পঠিয়াই দিলে মোৰ হাতত নিজকে বচোৱাৰ কোনো সুযোগ নাছিল কাৰণ বায়ে মোক ভাবুকি দিছিল যে যদি মই তাইৰ কথা নুশুনো তেন্তে ভিনদুৱে মোৰ লগত জোৰ জবৰদস্তি কৰিব আৰু তাৰ পৰিণাম মোৰ কোনোবা মিছা প্ৰেমিকৰ নাম দিব আৰু মই মোৰ চৰিত্ৰ গোটেই জীৱন মামা মামীক বুজাব নোৱাৰিম মই কেতিয়াও ভবা নাছিলোঁ যে মোৰ বায়ে মোৰ লগত এনেকুৱা কৰিব মই জানিছিলোঁ যে তাই মোৰ নিজৰ বা নহয় কিন্তু মই তাইক সদায় নিজৰ বা বুলি গণ্য কৰিছিলোঁ মই কেতিয়াও ভবা নাছিলোঁ যে আমাৰ মাজত এই আপোনবোৰৰ পাৰ্থক্য আহিব মোৰ বায়ে মোক টানি ভিনন্দুৰ ৰুমলৈ ঠেলি দিবলৈ চেষ্টা কৰিছিল কিন্তু মই নিজকে বচাবলৈ চিঞৰ বাখৰ কৰিবলৈ ধৰিলো ঘৰৰ হুলস্থুল হোৱা দেখি বাৰ শহুৰেক ৰুমৰ পৰা ওলাই আহিল তেওঁ লগে লগে আমাৰ মাজত আহি মোক বাৰ পৰা আঁতৰাই দিলে বাক আৰু তেওঁৰ নিজৰ ল'ৰাটোক ভাবুকি দিলে যে যদি কোনোবাই মোৰ ওপৰত জোৰ জবৰদস্তি কৰিবলৈ চেষ্টা কৰে তেন্তে তেওঁ পুলিচক ফোন কৰিব ভিনদুৱে দেউতাকৰ লগত বেয়া আচৰণ কৰিবলৈ ধৰিলে কিন্তু দেউতাকে যিকোনো পৰিস্থিতিতে মোক অকলে এৰি দিয়া নাছিল আৰু তেওঁ মোৰ স্বাৰ্থত নিজৰ পুতেকৰ লগত কাজিয়া কৰি মোক তেওঁৰ ৰুমলৈ আনি ক'লে মমী মই প্ৰথম দিনাৰ পৰাই সন্দেহ কৰিছিলোঁ যে সিহঁত দুয়োৰে কিবা বেয়া উদ্দেশ্য আছে যদি মই তোমাক তোমাৰ বাৰ বিৰুদ্ধে কিবা ক'লোহেঁতেন হয়তো তুমি কেতিয়াও বিশ্বাস নকৰিলাহেতেন এতিয়া যেতিয়া তুমি এই কথাটো জানিছা যে সিহঁত দুয়োজনে মানুহ নহয় জন্তু হৈ পৰিছে হয়তো মই মোৰ ল'ৰাৰ লালন পালনত কিবা ভুল কৰিছিলোঁ যাৰ বাবে আজি মই এই দিনটো দেখিবলৈ পালোঁ মই তেওঁৰ মোবাইলৰ পৰা মামাৰ ঘৰলৈ ফোন কৰি মামাক গোটেই সঁচা কথা ক'লোঁ পিছদিনা ৰাতিপুৱা মামাই মোক নিবলৈ আহিল মোৰ কথা শুনি তেওঁ বাৰ লগত সকলো সম্পৰ্ক চিৰদিনৰ বাবে শেষ কৰি দিলে মামাই অনুশোচনা কৰি আছিল যে হয়তো তেওঁৰ লালন পালনত কিবা অভাৱ আছিল আনহাতে তেওঁ কেতিয়া ভনীয়েকৰ ছোৱালী আৰু নিজৰ ছোৱালীৰ মাজত কোনো পাৰ্থক্য কৰা নাছিল সেইবাবেই তেওঁৰ নিজৰ ছোৱালীয়ে তেওঁৰ মৰমৰ এই পৰিণাম দিছে আৰু মই ভাবি আছিলোঁ যে মই এনেকুৱা কি ভাল কাম কৰিছিলোঁ যাৰ বাবে ৰমেশৰ দৰে দৰিদ্ৰ এটাৰ দেউতাকে মোৰ মাত শুনি মোক বচাবলৈ আহিছিল এই ঘটনাটো হোৱা বহু বছৰ পাৰ হৈ গ'ল বাৰ লগত এতিয়া আমাৰ কোনো সম্পৰ্ক নাই কিন্তু এটা কথা মই ভালদৰে বুজি পাইছিলোঁ যে মামীয়ে মোক বাৰ ঘৰত থাকিবলৈ পঠিয়াই বহু ডাঙৰ ভুল কৰিছিল আৰু মই এজন অচিনাকি মানুহক বিশ্বাস কৰি বহু ডাঙৰ ভুল কৰিছিলোঁ মোৰ বায়ে মোৰ লগত যি কৰিলে সেয়া অসহ্যকৰ আছিল কিন্তু আজিৰ পৃথিৱীত এইটোৱেই হৈ আছে সেইবাবে সকলোৱে নিজৰ সন্মান ৰক্ষা কৰি চলিব লাগে কাকো অন্ধভাৱে বিশ্বাস কৰিব নালাগে কাৰণ কিছুমান সম্পৰ্ক এনেকুৱা যে তেওঁলোকে নিজৰ উদ্দেশ্যৰ বাবে যিকোনো কাম কৰিব পাৰে তেওঁলোকে কাৰো প্ৰতি কোনো চিন্তা নকৰে মাত্ৰ নিজৰ স্বাৰ্থ পূৰণ কৰিব বিচাৰে বন্ধু বান্ধৱীসকল আজিৰ এই কাহিনীটো শুনি কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ